নমস্কাৰ মাই নিউজ এনি চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅ'ত মই বন্দিতা ইউক্ৰেইনৰ জিয়ৰীৰ বাবে চিন্তিত হৈ পৰিছে ভাৰতৰ পৰিয়াল ৰুছ ইউক্ৰেইন যুদ্ধ এতিয়া অব্যাহত আছে যুদ্ধই তিনি মাহ অতিক্ৰম কৰিলে ৰাছিয়াৰ ধ্বংসযজ্ঞ এতিয়া অব্যাহত থকা দেখিবলৈ পোৱা গৈছে আৰু যাৰ ফলত ইউক্ৰেইন এতিয়া সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰিছে কিন্তু এনে সময়তে দেখিবলৈ পোৱা গৈছে ভাৰতৰ এটা পৰিয়ালে চিন্তিত হৈ পৰিছে ইউক্ৰেইনৰ এগৰাকী জিয়ৰীৰ বাবে ইউক্ৰেইন সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰাত ইউক্ৰেইনত থকা এগৰাকী জিয়ৰীৰ বাবে এতিয়া ধ্বংস হৈ পৰিছে এতিয়া চিন্তিত হৈ পৰিছে ভাৰতৰ এটা পৰিয়াল কিন্তু কিয় জানিবলৈ চাওক আমাৰ এই বিশেষ প্ৰতিবেদন ইউক্ৰেইনৰ জিয়ৰীৰ বাবে চিন্তিত ভাৰতৰ পৰিয়াল ৰুছ ইউক্ৰেইন যুদ্ধই যিহেতু তিনি মাহ অতিক্ৰম কৰিলে ৰাছিয়াৰ ধ্বংসযজ্ঞ এতিয়াও অব্যাহত আছে এনে সময়তে দেখিবলৈ পোৱা গৈছে ভাৰতৰ এটা পৰিয়াল এতিয়া চিন্তিত হৈ পৰিছে ইউক্ৰেইনৰ এগৰাকী জিয়ৰীৰ বাবে এইখিনিতে প্ৰশ্ন উত্থাপিত হৈছে যে কিয় আচলতে দেৱানী পৰিয়ালৰ একৈছ বছৰীয়া পুত্ৰৰ মৃত্যু হৈছিলে ছয় এপ্ৰিল দুহেজাৰ সোতৰ চনত আহমেদাবাদত এটা পথ দুৰ্ঘটনাত মৃত্যু ঘটিছিলে দেৱানী পৰিয়ালৰ পুত্ৰ ৰবি দেৱানীৰ আৰু তাৰপিছত চিকিৎসাৰ বাবে চিকিৎসালয়লৈ লৈ যোৱা হৈছিলে যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে দেৱানী পৰিয়ালে পুত্ৰৰ দেহৰ অংগ দান কৰাৰ সিদ্ধান্ত লয় আৰু সেই সময়তে ইউক্ৰেইনৰ জিয়ৰী নতালিয়াই মুম্বাইৰ এখন চিকিৎসালয়ত হাৰ্টৰ চিকিৎসা কৰি আছিল নতালিয়া জীয়াই থাকিবৰ বাবে এটা নতুন হাৰ্টৰ প্ৰয়োজন হৈছিল আৰু তাৰপিছতেই চুৰটৰ ডনেট লাইফ সংস্থাৰ ফাউণ্ডাৰ চেয়াৰমেন নীলেশ মাণ্ডেলাৱালাৰ সহায়ত ৰবি দেৱানীৰ হাৰ্ট ইউক্ৰেইনৰ জিয়ৰীৰ নতালিয়াৰ শৰীৰত ট্ৰান্সপ্লাণ্ট কৰিছিলে আৰু তাৰ পাছতেই নতালিয়াৰ দেৱানী পৰিয়ালৰ সৈতে সম্বন্ধ গঢ়ি উঠিছিল নতালিয়াই ৰবি দেৱানীৰ মাক দেউতাকক নিজৰ মাক দেউতাক বুলি মানি লৈছিলে নতালিয়াৰ শৰীৰত ৰবি দেৱানীৰ হাৰ্ট থকাৰ বাবে নতালিয়াক নিজৰ জিয়ৰী মানি লৈছিলে যাৰ ফলত ৰাছিয়াই ধ্বংস কৰা ইউক্ৰেইনত নতালিয়া থকাৰ বাবে চিন্তিত হৈ পৰিছে এতিয়া দেৱানী পৰিয়াল যিহেতু ৰুছ ইউক্ৰেইন যুদ্ধ এতিয়াও অব্যাহত আছে ৰাছিয়াৰ ধ্বংসযজ্ঞ এতিয়াও অব্যাহত আছে তিনি মাহ অতিক্ৰম কৰিছে ৰুছ ইউক্ৰেইন যুদ্ধই ৰাছিয়াই সম্পূৰ্ণৰূপে ধ্বংস কৰিছে ইউক্ৰেইনক তাৰ মাজতে এতিয়া দেখিবলৈ পোৱা গৈছে ভাৰতত থকা এটা পৰিয়ালে চিন্তিত হৈ পৰিছে ইউক্ৰেইনৰ জিয়ৰীৰ বাবে এইখিনিতে প্ৰশ্ন উত্থাপিত হৈছিলে যে কিয় ভাৰতৰ এটি পৰিয়ালে চিন্তিত হৈ পৰিছিলে ইউক্ৰেইনত থকা এগৰাকী জিয়ৰীৰ বাবে যিহেতু দেৱানী পৰিয়ালৰ একৈছ বছৰীয়া পুত্ৰৰ মৃত্যু ঘটিছিলে ছয় এপ্ৰিলত দুহেজাৰ সোতৰ চনত এটা বাইক এক্সিডেণ্টত মৃত্যু ঘটিছিলে দেৱানী পৰিয়ালৰ পুত্ৰ ৰবি দেৱানীৰ আৰু তাৰ পাছতেই চিকিৎসালয়লৈ পুত্ৰক লৈ যোৱা হৈছিলে কিন্তু চিকিৎসকে মৃত বুলি ঘোষণা কৰাৰ পিছতেই দেৱানী পৰিয়ালে সিদ্ধান্ত লৈছিলে যে পুত্ৰৰ দেহৰ অংগ দান কৰিব আৰু ঠিক সেই সময়তেই দেখিবলৈ পোৱা গৈছিলে ইউক্ৰেইনৰ জিয়ৰী নতালিয়াই মুম্বাইৰ এখন চিকিৎসালয়ত হাৰ্টৰ চিকিৎসা কৰি আছিল আৰু যিহেতু নতালিয়া জীয়াই থাকিবৰ বাবে এটা নতুন হাৰ্টৰ প্ৰয়োজন হৈছিলে তাৰ পিছতেই চুৰটৰ ডনেট লাইফ সংস্থাৰ ফাউণ্ডাৰ চেয়াৰমেন নীলেশ মাণ্ডেলাৱালাৰ সহায়ত ৰবি দেৱানীৰ হাৰ্ট ইউক্ৰেইনৰ জিয়ৰী নতালিয়াৰ শৰীৰত ট্ৰান্সপ্লেণ্ট কৰিছিলে আৰু তাৰপিছতে নতালিয়াৰ দেৱানী পৰিয়ালৰ সৈতে এক সম্বন্ধ গঢ়ি উঠিছিলে য'ত নতালিয়াই দেৱানী পৰিয়ালক নিজৰ পৰিয়াল বুলি মানি লৈছিলে যে ৰবি দেৱানীৰ মাক দেউতাকক নিজৰ মাক দেউতাক বুলি তেওঁ মানি লৈছিলে আৰু নতালিয়াৰ শৰীৰত ৰবি দেৱানীৰ হাৰ্ট থকাৰ বাবে নতালিয়াক নিজৰ জিয়ৰী হিচাপে মানি লৈছিলে দেৱানী পৰিয়ালে কিন্তু বৰ্তমান ইউক্ৰেইনত যিহেতু ইউক্ৰেইন সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰিছে ৰাছিয়াই সম্পূৰ্ণৰূপে ধ্বংস কৰাৰ ফলত এতিয়া দেখিবলৈ পোৱা গৈছে ভাৰতৰ এই দেৱানী পৰিয়াল চিন্তিত হৈ পৰিছে নতালিয়াক লৈ নতালিয়া থকাৰ বাবে এতিয়া চিন্তিত হৈ পৰা দেখিবলৈ পোৱা গৈছে দেৱানী পৰিয়ালক কিয়নো ৰাছিয়াই সম্পূৰ্ণৰূপে ইউক্ৰেইনক ধ্বংস কৰিছে আৰু নতালিয়াৰ শৰীৰত ৰবি দেৱানীৰ হাৰ্ট থকাৰ বাবেই নতালিয়াক নিজৰ জিয়ৰী মানি লৈছে আৰু যাৰ ফলত দেখিবলৈ পোৱা গৈছে দেৱানী পৰিয়াল এতিয়া সম্পূৰ্ণৰূপে চিন্তাত পৰিছে নিজৰ জিয়ৰীক লৈ মাইনুজনী চাই থকাৰ বাবে ধন্যবাদ